Hello everyone, welcome to Daily Current Affairs Analysis at Advait IAS Academy. Okay, so today is 1st May 2025. Our other important current affairs I'm discussing for both prelims and mains point of view. Okay, so these are the two topics that we will going to discuss today. India's labor market, and we discussing blueprint on clean drinking water. Okay, সকলোকে ক্লিন ড্ৰিংকিং ৱাটাৰ দিবৰ কাৰণে গভৰ্ণমেণ্টে কি ব্লুপ্ৰিণ্ট ৰচিছে তাৰ বিষয়ে আমি ডিছকাশ্যন কৰিম। অ'কে, ভেৰি ইম্পৰ্টেণ্ট টপিক ফৰ আৱাৰ জিএছ পেপাৰ 3 কাৰণে বহুত ইম্পৰ্টেণ্ট টপিক হয়, আমি ডিছকাশ্যন কৰিম মেইনলি। অ'কে, জিএছ পেপাৰ 1 কাৰণেও ইম্পৰ্টেণ্ট হয়, 3 কাৰণেও ইম্পৰ্টেণ্ট হয়, ঠিক আছে। চ' লেটছ ডিছকাছ দ্য টপিক মাই ডিয়াৰ ষ্টুডেণ্টছ। ফাৰ্ষ্ট টপিকটো হ'ল যে ইণ্ডিয়াছ লেবাৰ মাৰ্কেট। অ'কে, ইণ্ডিয়াছ লেবাৰ মাৰ্কেট ভেৰি ইম্পৰ্টেণ্ট। আমি বিকশিত ভাৰত, আমাৰ যিটো এইম হয় বিকশিত ভাৰত এট 2047, যেতিয়া আমাৰ 100 বছৰ সম্পূৰ্ণ হ'ব স্বাধীনতাৰ, তেতিয়ালৈকে যাতে আমি এখন বিকশিত ভাৰত, আমি ডেভেলপ ইণ্ডিয়া যাতে আমি কৰিব পাৰোঁ, তাৰ কাৰণে আমি আমাৰ লেবাৰ ফৰ্চটোক আমি কেনেকৈ প্ৰিপেয়াৰ কৰিছোঁ বা আমি কি ষ্টেপছ ল'ব লাগিব টু ৰিপ দি ডেম'গ্ৰাফিক ডিভিডেণ্ট। অ'কে, এইটো আছে নহয়, ডেম'গ্ৰাফিক ডিভিডেণ্ট পৰীক্ষাত আহি থাকে দেই। দিছ টপিক ইজ ৰিলেটেড টু ডেম'গ্ৰাফিক ডিভিডেণ্ট অলছ'। ডেম'গ্ৰাফিক ডিভিডেণ্ট আমি ৰিপ কৰিবৰ কাৰণে আমি কি কৰিব লাগিব। অ'কে, চিন্স আমি সকলোৱে জানো যে ইণ্ডিয়া যিটো আমাৰ কাৰেণ্ট পপুলেশ্যন হয়, কি হ'ব গৈ আছে যে ওৱান অফ দি য়ংগেষ্ট পপুলেশ্যন অফ দি ৱৰ্ল্ড। ইণ্ডিয়াৰ পপুলেশ্যন য়ংগেষ্ট পপুলেশ্যন হয়, মানে ৱৰ্কিং এজত যিমানখিনি মানুহ আছে 15 to 64 years এজত। অ'কে, যিটো ৱৰ্কিং এজ পিপুল হয় ইণ্ডিয়াত, সেইটো নন ৱৰ্কিঙতকৈ আমাৰ কি হয়, দিছ ইজ নন ৱৰ্কিং তকৈ আমাৰ কি হয়, বেছি হয়। অ'কে, আমাৰ যিটো ডেম'গ্ৰাফিক বৰ্তমান যিটো চিনাৰিঅ' হয়, ই এটা কথা সূচায় যে আমাৰ ইকনমিক পটেঞ্চিয়েল ডিউ টু আৱাৰ ডেম'গ্ৰাফি। অ'কে, আৰু সেইটো আমি ৰিপ কৰিবৰ কাৰণে আমি কি কৰিব লাগিব। অ'কে, আদাৰৱাইজ আমাৰ য়ং জেনেৰেশ্যনক যদি আমি এমপ্লয়মেণ্ট অপৰচুনিটি দিব নোৱাৰোঁ, আমি যদি প্ৰপাৰ এডুকেশ্যন তেওঁলোকক দিব নোৱাৰোঁ, তেওঁলোক কি হৈ যাব, বিপথে পৰিচালিত হ'ব। আৰু ইণ্ডিয়াৰ যিটো পটেঞ্চিয়েল আছে ইকনমিক গ্ৰ'থ ফ্ৰম আৱাৰ ডেম'গ্ৰাফি, ফ্ৰম আৱাৰ পপুলেশ্যন, সেইটো আমি এচিভ কৰিব নোৱাৰিম, ঠিক আছে। আৰু লগতে কি হ'ব যে আমাৰ যিটো আমাৰ ড্ৰিম হয় ছেল্ফ ৰিলায়েণ্ট ইণ্ডিয়া বা আমাৰ ডেভেলপ ইণ্ডিয়া, সেইটোও আমি এচিভ কৰিব নোৱাৰিম। অ'কে, ইয়াৰ কাৰণে আমি কি ষ্টেপছ লৈছোঁ বা আমি ভৱিষ্যতে কি ষ্টেপছ ল'ব পাৰিম যাতে আমি বাই 2047 ইণ্ডিয়াখনক এখন ছেল্ফ ৰিলায়েণ্ট ইণ্ডিয়া, এখন ডেভেলপ ইণ্ডিয়া যাতে আমি কৰিব পাৰোঁ। অ'কে, মেইনলি আমি ফ'কাছ কৰিব লাগিব, উই হেভ টু ফ'কাছ অন আৱাৰ পুৱাৰ পিপল, উই হেভ টু ফ'কাছ অন ওমেন, উই হেভ টু ফ'কাছ অন আৱাৰ ইউথ, উই হেভ টু ফ'কাছ অন আৱাৰ ফাৰ্মাৰ্ছ। এই 4টা পিলাৰৰ ওপৰত আমি কি কৰিব লাগিব, ফ'কাছ কৰি পেলাই কি কৰিব লাগিব, তেওঁলোকৰ পৰা যাতে আমি মেক্সিমাম পটেঞ্চিয়েল যাতে আমি গেইন কৰিব পাৰোঁ। অ'কে, ফৰ আৱাৰ ডেভেলপ ইণ্ডিয়া। গেটিং? So let's discuss the topic, my dear students. বৰ্তমান আমি যদি চাওঁ, a nation vision to make India develop and a self-reliant in economy by 2047, making 100 years of independence. আৰু আমাৰ যিটো টাৰ্গেট হয় সেইটো 30 trillion ইকনমি বাই 2047। অ'কে, ড্ৰিভন বাই, ইয়াৰ কাৰণে আমি কি কৰিব লাগিব যে আমাৰ ইনক্লুচিভ গ্ৰ'থ হ'ব লাগিব, ছাষ্টেইনেবল গ্ৰ'থ হ'ব লাগিব, ছাষ্টেইনেবল ডেভেলপমেণ্ট হ'ব লাগিব, ইনক্লুচিভ ডেভেলপমেণ্ট হ'ব লাগিব, আৰু আমাৰ টেকনলজি লেড গ্ৰ'থ হ'ব লাগিব। দেন অনলি আমি সেই 30 trillion ইকনমি আমি এচিভ কৰিব পাৰিম বাই 2047, আৰু ইণ্ডিয়াখন তেতিয়া কি হ'ব, এখন বিকশিত ভাৰত, বা আমি কি কৰিব পাৰোঁ যে আমি ডেভেলপড, অ'কে, আমি কি এচিভ কৰিব পাৰিম, ডেভেলপড ইণ্ডিয়া। ইয়াৰ কাৰণে আমাৰ ডেভেলপমেণ্টটো কেনেকুৱা হ'ব লাগিব যে আমাৰ ইনক্লুচিভ গ্ৰ'থ হ'ব লাগিব। অ'কে, সকলো শ্ৰেণীৰ মানুহৰ কি হ'ব লাগিব, আমাৰ ডেভেলপ হ'ব লাগিব, ওমেন হওক, মেন হওক, অ'কে, বেকৱাৰ্ড কমিউনিটি হওক। অ'কে, চবকে আমি লগত লৈহে আমি কি কৰিব লাগিব, এই ইনক্লুচিভ গ্ৰ'থ আমি কৰিব লাগিব। দেন অনলি দেট বিকশিত ভাৰত বা ডেভেলপ ইণ্ডিয়া ইজ পচিবল বাই 2047। ছাষ্টেইনেবল ডেভেলপমেণ্ট হ'ব লাগিব, আমি ছাষ্টেইনেবল গ'ল বা আমি ছাষ্টেইনেবল ডেভেলপমেণ্টৰ ওপৰত আমি কি কৰিব লাগিব, ফ'কাছ কৰিব লাগিব। তাৰোপৰি টেকনলজিৰ ওপৰতো আমি কি কৰিব লাগিব, আমি ইন'ভেশ্যন হওক, টেকনলজিৰ ওপৰতো আমি কি কৰিব লাগিব, আমি ফ'কাছ কৰিব লাগিব। দেন অনলি দেট বিকশিত ভাৰত বাই 2047 আমি এচিভ কৰিব পাৰিম। আৰু ইয়াৰ কাৰণে আমি ফ'কাছ কৰিব লাগিব দিছ 4 পিলাৰ্ছ, আৰু পুৱাৰ পিপল, আৰু ওমেন, আৰু ইউথ এণ্ড অন্নদাতা, ডেট ইজ দি ফাৰ্মাৰ্ছ। এই 4টা পিলাৰত আমি কি কৰিব লাগিব, ফ'কাছ কৰিব লাগিব, আৰু তেওঁলোকক চেণ্টাৰ হিচাপে লৈ পেলাই আমি ভেৰিয়াছ স্কিমছবোৰ ইমপ্লিমেণ্ট কৰিব লাগিব, যাতে আমি সকলোকে লৈ পেলাই আমি ইনক্লুচিভ এখন ছ'চাইটি, ইনক্লুচিভ গ্ৰ'থ যাতে আমি এচিভ কৰিব পাৰোঁ। দেন অনলি ইণ্ডিয়াখন কি হ'ব, এখন ডেভেলপড ইণ্ডিয়া হ'ব বাই 2047। অ'কে, এতিয়া আমি যদি চাওঁ যে কি গ্ৰ'থ পিলাৰ আমাৰ কি লাগিব, আমাক ইনক্লুচিভ গ্ৰ'থ হ'ব লাগিব, আমি সকলোকে আপলিফ্ট কৰিব লাগিব। বেকৱাৰ্ড কমিউনিটি হওক, অ'কে, SC ST OBC, অনলি জেনেৰেল কাষ্ট বা আমাৰ যিবোৰ ইকনমিকেলি উইকাৰ ছেকশ্যনকো আমি কি কৰিব লাগিব, আমি
উইকাৰ সেকশন অফ দি সোসাইটি তেওঁলোককো আমি কি কৰিব লাগিব আমি uplift কৰিব লাগিব then only develop India is possible তাৰ কাৰণে আমি various schemes লৈছে government of India for example প্ৰধানমন্ত্ৰী আৱাস যোজনা উজ্জ্বলা যোজনা to provide LPG gases PM Kisan for the farmers yes or no তাৰ উপৰি আমি labor market dynamic and youth empowerment আমি কাৰণে আমি কি কৰিছো okay for example India has over 1 billion people below 35 years 1 billion people below 35 years so এই যেটো পটেনশিয়াল আছে এই পটেনশিয়ালটো আমি ৰিপ কৰিব কাৰণে আমি কি কৰিব লাগিব আমি আমাৰ ইউথক প্ৰপাৰ এডুকেশ্যন দিব লাগিব ওকে আমি হেলথ ইমপ্ৰুভ কৰিব লাগিব হেলথি ইণ্ডিয়া আমি বনাব লাগিব তাৰ কাৰণে আমি কি কৰিব লাগিব আমি নিউট্ৰিচনৰ ওপৰত আমি কি কৰিব লাগিব আমি ফোকাস কৰিব লাগিব তাৰ কাৰণে গভৰ্ণমেণ্টে কি কৰিছে পোষণ অভিযান ওকে নেশ্যনেল ফুড সিকিউৰিটি এক্ট উই হেভ টু কানেক্ট মেনি থিংস মাই ডিয়াৰ ষ্টুডেন্টস ওকে আমি এটা পোষণ অভিযানৰ কথা আমি লিখিম পোষণ অভিযান ফৰ হেলথি ইণ্ডিয়া ইয়েছ অৰ নো তাৰ উপৰি আমি কি কম যে নেশ্যনেল ফুড সিকিউৰিটি এক্ট 2013 okay government is taking various steps যাতে আমি কি কৰিব পাৰো যে আমাৰ যেটো এই 35 ইয়ার্স বিলো যিমানখিনি আমাৰ পপুলেশন আছে সেইখিনি আমি যাতে কি কৰিব পাৰো তেওঁলোকৰ পৰা যাতে আমি পটেনশিয়ালটো লব পাৰো ফৰ আওয়ার ইকোনমিক ডেভেলপমেন্ট বা আমাৰ যিখিনি কারেন্ট চাইল্ড আছে সেইখিনিকো যাতে আমি এখন হেলথি ইণ্ডিয়া আমি যাতে এচিভ কৰিব পাৰো তাৰ কাৰণে আমি কি কৰিছো আমি নিউট্ৰিশনৰ কাৰণ আমাৰ যিবোৰ আজি বা 20 years back 40 years back আমি যদি চাওঁ যে বহুত আমাৰ এটা ইস্যু আছিল যে মাল নিউট্ৰিশন এটা মাল নিউট্ৰিশনটো আমি তাৰ কাৰণে আমি এড্ৰেছ কৰিব কাৰণে আমি কি কৰিছো যে আমি নেশ্যনেল ফুড সিকিউৰিটি এক্ট 2013 তাৰ পিছত আমি পোষণ অভিযান আনিছো টু প্ৰভাইড ওকে প্ৰপাৰ নিউট্ৰিশন টু দি এডোলেসেন্ট গাৰ্ল লেক্টেটিং ওমেন এণ্ড ওমেন ইয়েছ অৰ নো গতিকে আমি এই গোটেই স্কিমছবোৰ আমি ইমপ্লিমেন্ট কৰিব পাৰিম গেটিং দেন লেবাৰ মাৰ্কেট ইস্যুজ ওকে জেন্ডাৰ ডিসপ্যাৰিটিজ আমাৰ কিছুমান ইস্যুজ আছে ওকে স্কিল গ্যাপস আছে ওকে এই ইস্যুজবোৰ আমি কি কৰিব লাগিব আমি এড্ৰেছ কৰিব লাগিব ৰিজনাল ইমবেলেন্স ওকে ইনফৰ্মেল সেক্টৰ ডমিনেন্স ওকে মাইগ্ৰেশন চ্যালেঞ্জেস ওকে সো ৰিজনাল ডিসপ্যাৰিটি আমি দেখা পোৱা যায় ৰিজনাল ইমবেলেন্স ফৰ এক্সাম্পল আমি যদি চাওঁ যে গুজৰাট মহাৰাষ্ট্ৰ আৰ মোষ্ট ডেভেলপড ষ্টেট অফ আ কান্ট্ৰি তাৰ উপৰি আমি যদি চাওঁ সাউদাৰ্ণ ষ্টেটছ আৰ অলসো ডেভেলপড বাট কম্পেয়াৰ টু দোজ ষ্টেটছ আমাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ ওকে বা বিহাৰ ইজ নট সো ডেভেলপড এতিয়া আমি এই যেটো ৰিজনাল ইমবেলেন্স আছে ইন্ডাষ্ট্ৰি পইণ্ট অফ ভিউ পা হওক বা আদাৰ এমপ্লয়মেন্ট জেনাৰেশন হওক স্কিল ডেভেলপমেন্ট হওক আমি য'ত যিবোৰ এৰিয়াত যিবোৰ ষ্টেটত আমি পিছ পৰি আছো সেইবোৰ আমি কি কৰিব লাগিব আমি আপলিফ্ট কৰিব লাগিব ওকে দেন অনলি ইনক্লুসিভ গ্ৰোথ হ'ব বা আমাৰ ডেভেলপ ইণ্ডিয়া আমি এচিভ কৰিব পাৰিম বাই 2047 ওকে সো তাৰ উপৰি আমি কি কৰিব লাগিব যে আমি স্কিল ডেভেলপমেন্ট কৰিব লাগিব স্কিল এণ্ড এমপ্লয়মেন্ট স্কিম ওকে এই স্কিল ডেভেলপমেন্টৰ কাৰণে আমি কি আছে স্কিল ইণ্ডিয়া মিছন আনিছো প্ৰধানমন্ত্ৰী কৌশল বিকাশ যোজনা ওকে ডিজিটেল ইণ্ডিয়া ষ্টাৰ্টআপ ইণ্ডিয়া okay make in India schemes anisu for employment generation yes or no so gotike we have to know all about these schemes ekebare details najanilo je particular issues bur karone kuntu schemes ami anisu we have to know about it okay it is skill development buli kole moi pradhanmantri kaushal bikas yojonar kotha moi janiboi lagibo mention koribo lagibo porikhat skill India mission kotha ami kobo paribo lagibo tar upori digital India startup India and employment generation karone make in India ami ebur কব পাৰিব লাগিব ঠিক আছে তাৰ উপৰি আমি কি আনিছো যে ইন্টাৰনেশনাল ইন্ডাষ্ট্ৰিয়েল এণ্ড ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্টৰ কাৰণে আমি নেশ্যনেল মাষ্টাৰ প্ল্যান আনিছো গতি শক্তি ওকে ফৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট ভায়া PM গতি শক্তি ওকে PLS স্কিম ফৰ ম্যানুফ্যাকচাৰিং ওকে নেশ্যনেল লজিষ্টিক পলিচিজ টু ৰিডিউস কষ্ট এণ্ড ইমপ্ৰুভ কম্পিটিটিভনেস নেশ্যনেল লজিষ্টিক পলিচিও আমি আনিছো যাতে আমাৰ লজিষ্টিক কষ্টটো যাতে আমাৰ কি হয় ৰিডিউস হয় তাৰ উপৰি আমাৰ কি হয় যে আমাৰ logistic to that amari fast moving hoy yes or no so these steps are taken by the India to make India develop India to make India bikshito bharat okay fine so agriculture aru farmers kan ami ki loisu various ami steps loise government of India PM kisan kotha ami yate kobo parim okay farmer producer organization ami ki korisu ami create korisu value chain integration korisu agriculture technology innovation anisu okay we have take these steps okay PM Kisan for financial assistance to our farmers 6000 yen per year yes or no tinta installment women empowerment e karone ami government e ki korisu beti bachao beti padhao mudra loans to provide financial support to the women stand up schemes these schemes are taken by the government of India for women empowerment jate amar women ki ahibo pare jate
মেইন ষ্ট্ৰীমত আহি পেলাই তেওঁলোকেও যাতে আমাক ডেভেলপ ইণ্ডিয়া গঢ়াত কি কৰিব পাৰে সহায় কৰিব পাৰে ওকে সো সিভিল সার্ভিস এক্সামিনেশন মই এটা কথা কম বা সিভিল সার্ভিস এক্সামিনেশন বা এনি আদার কম্পিটিটিভ এক্সামিনেশন সদায় স্কিমছবোৰ আমাৰ কাৰণে ইম্পৰ্টেণ্ট যে আমাৰ যিবোৰ ইছ্যু আছে ওমেন ৰিলেটেড হওক জেণ্ডাৰ ইনইকুৱেলিটিত হওক ওকে বা আমাৰ ড্ৰিংকিং ৱাটাৰ হওক চেনিটেশ্যন হওক আনএমপ্লয়মেণ্ট হওক স্কিল গেপ হওক ওকে সো সেই গোটেই ইছ্যুজবোৰৰ কাৰণে গভৰ্ণমেণ্টে সেইবোৰ এড্ৰেছ কৰিবৰ কাৰণে কি ষ্টেপছ লৈছে সেইবোৰ আমি জনাটো বহুত বেছি ইম্পৰ্টেণ্ট ওকে so what we need here my dear students inclusive skill training inclusive this is very important keyword my dear students আমি inclusive skill training দিব লাগিব সকলোকে then only সকলোৱে কি কৰিব পাৰিব contribute কৰিব পাৰিব for what nation building ত তেতিয়াই কি কৰিব পাৰিব মানুহে কি কৰিব পাৰিব contribute কৰিব পাৰিব okay working condition আমি কি কৰিব লাগিব improve কৰিব লাগিব in our industry okay in our government okay offices okay social security আমি provide কৰিব লাগিব social security okay and child care support আমি দিব লাগিব okay this steps needs to be taken then only আমি women empowerment আমি ক'ব পাৰিম okay বা womenৰ পৰা আমি সেই potential খিনি আমি লৈ পেলাই nation building ত আমি কি কৰিব পাৰিম আমি contribute কৰাব পাৰিম বুজি পাইছো okay so ইয়াতে আমি আৰু এটা পইণ্ট ক'ব পাৰিম যে sustainable development goal আমাৰ যেটো 5 হয় SDG 5 okay Sustainable Development Goal 5 যেটো আমাৰ gender equality okay এটো মই ইয়াতে কি কৰিব পাৰিম আমি কানেক্ট কৰিব পাৰিম okay SDG 5 okay SDG 5 achieve কৰিব কাৰণে আমি কি কৰিব লাগিব যে আমি women empowerment কৰিব লাগিব women empowerment এটা আমি কেনেকৈ কৰিম to provide better education to provide healthcare facilities তাৰ উপৰি আমি স্কিল ডেভেলপমেন্ট কৰিব লাগিব okay এতিয়া আমি যদি চাও যে womenৰ participation in STEM okay this is very less compared to humanities গতিকে আমি womenক ইয়াতো প্ৰমোট কৰিব লাগিব STEM science technology engineering and mathematics আমি যদি চাও compared to humanities STEM ত women participation is very less okay science technology engineering and mathematics very less এটো পৰীক্ষাত আহি থাকে দে প্ৰিলিমছত মনত ৰাখিব STEM মানে কি হয় APSC UPSC সবটা খুদে যে women participation in STEM is less as compared to humanities subject এটো আমি এক্সাম্পল হিচাপে যদি ইউনিভাৰ্সিটিত যাও তাতে আমি দেখিম ওকে এটা হিউম্যানিটিজ সাবজেক্ট হিস্ট্রি পলিটি ইকোনমিত ওমেন এনরোলমেন্ট যিমান থাকে আমি যদি চাও ইঞ্জিনিয়াৰিং বা ম্যাথমেটিক্স সেইবোৰত কি হয় বা সায়েন্স সাবজেক্টত ওমেনৰ পাৰ্টিসিপেশনটো কম হয় আজিও কম হয় গতিকে হেতু আমি প্ৰমোট কৰিব লাগিব ওকে যাতে ওমেনো আহি পেলাই ইয়াতে ইকুৱেল পাৰ্টিসিপেশন কৰে ওকে হেতুৱে হল আমাৰ হোৱাট জেন্ডাৰ ইকুৱেলিটি SDG 5 আমি প্ৰমোট কৰিব লাগিব গেটিং fine so sustainability কাৰণে আমি কি কৰিব লাগিব আমি ৰিনিউৱেবল এনাৰ্জি ওপৰত আমি ফোকাস কৰিব লাগিব আমি ইলেক্ট্ৰিক মোবিলিটি ওপৰত আমি ফোকাস কৰিব লাগিব তাৰ উপৰি we have taken various steps অমৃত সৰোবৰ স্কিম ওকে নমামি গংগা এইবোৰ স্টেপস আমি লৈছো লাইফ মিশন আমি ডিসকাশন কৰি থাকো লাইফষ্টাইল ফৰ মিশন যাতে ইন্ডিভিজুৱেলে যাতে কি কৰিব পাৰে লাইফ মিশনৰ এটা ৱৰ্ড আছে আমাৰ প্ৰো পিপল প্লেনেট okay P3 it is important okay যাতে আমি ইন্ডিভিজুৱেল লেভেলত যাতে আমি সাস্টেইনেবল ডেভেলপমেন্টত যাতে আমি কি কৰিব পাৰো কন্ট্ৰিবিউট কৰিব পাৰো ফৰ এক্সাম্পল we are using আমি যদি কাইলে সাইক্লিং ইউজিং কৰো সাইকেল ইউজিং কৰো okay apart from আমি যদি অফিস যাওঁতে যদি আমি বাইক লৈ না যাও বা যদি আমাৰ যেটো লেস ডিসটেন্সত okay হেতু হল সাস্টেইনেবল হেতু হল what লাইফ মিশনৰ মেইন ফোকাসটো যাতে ইন্ডিভিজুৱেল লেভেলত যদি আমি সকলোৱে যদি কন্ট্ৰিবিউট কৰো দেন আমাৰ যেটো ক্লাইমেট চেঞ্জ আমি যদি ইস্যু আমি ফেস কৰি আছো হেতু আমি আপ টু বহুত এক্সটেন্ডলৈকে আমি কি কৰিব পাৰো আপ টু মাচ এক্সটেন্ডলৈকে আমি কি কৰিব পাৰিম আমি ক্লাইমেট চেঞ্জৰ লগত আমি এড্ৰেছ কৰিব পাৰিম বুজি পাইছো দিস আৰ ভেৰি ইম্পৰ্টেন্ট টপিক মাই ডিয়াৰ ষ্টুডেন্টস পৰীক্ষাত বাৰে বাৰে আহি থাকে অমৃত সৰোবৰৰ ওপৰত কোৱেশ্চন খুদে ইলেক্ট্ৰিক মোবিলিটি অলৰেডি আমি দেখিছো যে গুৱাহাটীটো আমাৰ ইলেক্ট্ৰিক মোবিলিটিৰ কাৰণে গভৰ্ণমেণ্টে ইলেক্ট্ৰিক বাসেছবোৰ আমাৰ আনিছে অসমত yes or no তাৰ উপৰি আমাৰ গ্ৰীণ হাইড্ৰোজেন মিশন ওকে স্মাৰ্ট সিটি মিশন ৰিনিউৱেবল এনাৰ্জি ওপৰত মই কাইলে ক'ব PM সূৰ্যঘৰ yes or no আমি সোলাৰ পাৱাৰ আমি কি কৰি আছো আমি প্ৰমোট কৰি আছো গেটিং যাতে আমাৰ যেটো আমি ইম্পোৰ্ট কৰি আছো ক্ৰুড অইল হেতু যাতে আমাৰ কমি যায় তাৰ উপৰি ক্ৰুড অইল ইউজ কৰাৰ কাৰণে বা ফজিল ফুয়েল ইউজ কৰাৰ কাৰণে আমাৰ যিমানখিনি পলিউশন আমাৰ হৈছে হেতু যাতে আমি ৰিডিউস কৰিব পাৰো কাৰ্বন ফুটপ্ৰিন্ট যাতে আমি কমাব পাৰো গেটিং সো
এই সকলোবোৰ বস্তু আমি কি কৰিব পাৰে আমি কানেক্ট কৰিব লাগিব পৰীক্ষাত ওকে সো সেইকাৰণে উই হেভ টু গিভ আৱাৰ থট টু এ পাৰ্টিকুলাৰ টপিক যে গভৰ্ণমেণ্টে কি ষ্টেপছ আছে আৰু এই ষ্টেপছবোৰৰ কাৰণে আমাৰ ওভাৰঅল আমাৰ কি আমাৰ পজিটিভ ইম্পেক্ট পৰিছে সেইখিনি আমি কি কৰিব লাগিব আমি এনালাইসিস কৰিব লাগিব এণ্ড দ্যাট ইজ ইউৰ মেইনছ আনসাৰ ৰাইটিং এণ্ড ইউৰ ভাইভা গেটিং ফাইন সো নেক্সট আমি ডিসকাশন কৰিম আফটাৰ দিস টপিক মাই ডিয়াৰ ষ্টুডেণ্টছ এই টপিকটো আমাৰ ইমানতে শেষ হৈছে নেক্সট টপিকটো আমি ডিসকাশন কৰিম দিস water drinking water provide কৰিব কাৰণে গভৰ্ণমেণ্টে কি ব্লুপ্ৰিন্ট ৰচিছে ওকে ভেৰি ইম্পৰ্টেন্ট বৰ্তমান আমি সবে জানো যে জেজেএম টো আমাৰ চলি আছে জল জীৱন মিছন টু প্ৰভাইড টেপ ৱাটাৰ টু आवर পিপল ওকে কি চ্যালেঞ্জেস আছে টু ইউনিভাৰ্সাল অ্যাক্সেস ওকে কারেন্ট স্ট্যাটাস আমাৰ ড্ৰিংকিং ৱাটাৰ কি আছে আমি সেইখিনি ডিসকাশন কৰিম ওকে লেটস ডিসকাস দি টপিক মাই ডিয়াৰ ষ্টুডেণ্টছ হৰ ঘৰ জল ওকে So Ministry of Housing and Urban Affairs unveiled a national blueprint aligned with Bikshit Bharat 2047 vision to ensure direct tap-based cleaning drinking water for all citizens. Eto kune koise Ministry of Housing and Urban Affairs e koise je ami by 2047 ami jate ki dibo paru manok jate drinking water jate ami সকলোকে দিব পাৰো. Emphasize on reducing reliance on bottled water okay and tankers আমি যদি আজি গুৱাহাটীত চাও মানুহে আজি বটল ওয়াটাৰ ওপৰত ডিপেন্ড কৰিব লগা হয় okay even in our institute also bottle water আনিব লগা হয় বা আমি গুৱাহাটীতে আমি চাও যে ট্যাঙ্কাৰ বহুত ডিমান্ড আছে okay এইটো যাতে আমি এলিমিনেট কৰিব পাৰো আমি যাতে সকলোকে টেপ ওয়াটাৰ দিব পাৰো হেতু মেইন ফোকাস হয় okay focusing on sustainable water infrastructure digital system and recycling water recycling is also very important okay then only ami water ami ki kor parim ami judicious okay this is a keyword judiciously ami use kor parim getting so ya kana ami ki kobole water recycle koribo laibo reuse koribo laibo ami rain water harvesting koribo laibo okay recycling reuse ami koribo laibo reuse koribo laibo recycle koribo laibo aru ami ki koribo laibo rain water harvesting korbo laibo rain water harvesting korbo laibo aru ki korbo laibo je water jate ami waste no koru tar karone amar majot ki korbo laibo awareness create korbo laibo awareness campaign ami lobo laibo manur majot okay aru ki korbo laibo je ground water discharge to ami ki korbo laibo tar karone ami bahabo lagibo okay fine so next house ami objective amar ki ase je universal access jate ami সকলোকে urban area ami সকলোকে safe potable drinking water jate ami সকলোকে দিব পাৰো rural and urban area okay tar karone ami infrastructure upgrade koribo laibo okay infrastructure ami develop koribo laibo strengthen and modernize water treatment and distribution system water treatment scheme bur ami ki koribo laibo ami upgrade koribo laibo distribution system ami upgrade koribo laibo water quality ami maintain koribo laibo jate amar waterborne jibur disease hoy water contaminated water use kora karone etu poikar khori thake je waterborne diseases bu bahut important punbur disease waterborne diseases hoy jibur disease amar kihor karone hoy jeti ami contaminated water ba untreated water mono rakhibo etu contaminated ba amar untreated water ami jetia use koru tar folot tat jibur microbes thake microorganism thake sebur pa jibur amar disease hoy those are what waterborne diseases for example jodi moi ko ki ko paim je typhoid okay cholera ebur ki hoy these are waterborne disease hepatitis A these are what waterborne disease my dear students porikhat kintu UPSC APSC ahi thake dei this is a problem from science and tech not only UPSC but APSC to amar question ahibo je waterborne diseases ki hoy moi term to ha kane eta explain koriso ar apnalok example ketamon this is the most famous example of waterborne diseases you should know about it poikha khoribo je which of the following are waterborne diseases gute kita di dibo pare yate okay getting বুজি পাইছো question bu enake khode my dear students getting so do note it apnaloke note down koi lebo pare je waterborne disease kihor kane hopa mainly jetia ami contaminated water ba ami untreated water jodi ami use koru ata jibu microbes thakibo he microbes bur pora jibur ama ba microbes বা microorganism jibur thakibo tar pora jibur disease hoy ba illness hoy hebure ki hoy amar waterborne diseases hoy most famous most common typhoid cholera hepatitis A these are what waterborne diseases prelims karone bahut beshi important smart management
ওকে আমি ইন্টাৰনেট অফ থিংস ইউজ কৰিব লাগিব স্মাৰ্ট মিটাৰ আমি ইউজ কৰিব লাগিব ওকে যাতে আমি ওয়াটাৰ ওয়েস্টেজটো আমি কমাব পাৰো গেটিং ৰিসাইকেল আমি কৰিব লাগিব ওকে ওয়াটাৰ বডি ৰিভাইভেল কৰিব লাগিব আমি যিবোৰ আমাৰ কি আছে যে যিবোৰ আমাৰ ওয়েটল্যান্ড আছে সেইবোৰ আমি কি কৰিব লাগিব আমি ৰিজুভিনেট কৰিব লাগিব বুজি পাইছো লেকস ৰিভাৰ পন্ডস এইবোৰ আমি ৰিজুভিনেট কৰিব লাগিব ওকে সো কারেন্ট স্ট্যাটাস যদি আমি চাও যে গভর্নমেন্টে কি স্টেপস লৈছে জেজেএম ওকে বৰ্তমান আমাৰ চলি আছে জল জীৱন মিছন ইয়াৰ টাৰ্গেট লৈছে যে বাই 2026 আমি সকলোকে যাতে আমি ৰুৰেল হাউস হোল্ডত যাতে আমি কি কৰিব পাৰো ড্ৰিংকিং ওয়াটাৰ আমি দিব পাৰো ঠিক আছে তাৰ উপৰি আৰু কিছুমান আমি যদি চাও আৰবান এক্সেসত আমাৰ 93% মানুহে পপুলেশনে কি পাইছে যে বেসিক ওয়াটাৰ এক্সেস বাই 2019 আমাৰ দিয়া গৈছে ওকে আন্ডাৰ অমৃত ওকে অমৃতৰ আন্ডাৰটো আমি বহুত ওয়াটাৰ সাপ্লাই আমাৰ কৰা গৈছে দেখা পোৱা গৈছে ঠিক আছে অমৃত 2.0 টাৰ্গেট 24/7 সাপ্লাই ওকে গ্ৰাউণ্ড ওয়াটাৰ ডিপেন্ডেন্সি সাপ্লাই 85% of rural and 48% urban drinking water okay fine okay so yeah main challenges যদি আমি চাও যে ইউনিভার্সাল অ্যাক্সেসত আমাৰ মেইন challenges কি আছে যে water scarcity this is a issue okay India has only 4% of the global fresh water for 70% of global population so India population globally আমি 70% হয় আৰু আমাৰ কাৰণে কিমান পাৰ্চেন্ট পানী আছে only 4% of the global water গতিকে this is a water scarcity problem okay per capita water availability is very less in our country okay তাৰ উপৰি আমি যদি চাও যে urban stress okay rising demand আৰবানত এতিয়া আমাৰ কি হৈছে টাউন এৰিয়াত গুৱাহাটী হওক যোৰহাট হওক ডিব্ৰুগড় হওক এই সিটিবোৰত আমাৰ কি আছে পপুলেশন বাঢ়ি যোৱাৰ লগে লগে আমাৰ ডিমান্ড বাঢ়ি গৈছে মই এক্সাম্পল গুৱাহাটী কথা কৈছো বাট আপোনালোকে মেট্ৰ' সিটিজবোৰৰ কথা ভাবিব পাৰে ওকে দিল্লী মুম্বাই হায়দৰাবাদ বেংগলোৰ লাইক দ্যাট বেংগলোৰত কিমান ওয়াটাৰ স্কাৰচিটি হয় বিকজ অফ ৰাইজিং ডিমান্ড ইয়েছ অৰ নো সো যিসকল মানুহ বেংগলোৰত আছে তেওঁলোকে গম পায় যে ওয়াটাৰ স্কাৰচিটিটো একচুৱেলি হয় কি ওকে বিকজ অফ ৰাইজিং ডিমান্ড অভাৰ এক্সট্ৰেকশ্যন ওকে and slum dependency on unsafe private sources okay cities like Bangalore yet likha ase Bangalore faces severe shortage of water despite infrastructure expansion okay so these are the issues that we are facing aru ya kana ami ki kobo laibo ami we have to take some steps okay so ami ki kobo laibo je ami recycle and reuse koribo laibo amar water bu okay jate ami hebur ako ki kobo this awareness create koribole various আমি স্কিমস তাৰ কাৰণে ইমপ্লিমেন্ট কৰিব লাগিব যাতে আমি ওয়াটাৰ ৰিসাইকেল আৰু ৰিইউজ কৰিব পাৰো ওকে মেন্ডেট ট্ৰিটেড ওয়াটাৰ ৰিইউজ ফৰ এগ্ৰিকালচাৰ এন্ড কনস্ট্ৰাকশন ওকে এনকাৰেজ ইন্ডাষ্ট্ৰিয়েল ৰিসাইক্লিং সিস্টেম এন্ড জিৰো লিকুইড ডিচাৰ্জ নৰ্মস ওকে তাৰ উপৰি আমি ৰেইন ওয়াটাৰ আমি হাৰ্ভেস্টিং কৰিব লাগিব ওকে এগ্ৰিকালচাৰত আমি কি কৰিব লাগিব যে আমি মাইক্ৰ ইৰিগেশ্যন আমি প্ৰমোট কৰিব লাগিব যাতে আমাৰ ওয়াটাৰ ওয়েস্টেজ নহয় For example, drink and sprinkler irrigation আমি আনিব লাগিব প্ৰধানমন্ত্ৰী কৃষি সিঞ্চাই যোজনা আমাৰ গভৰ্নমেন্টে আনিছে ওকে তাৰ পিছত we have to take implement graded water tariff to promote conservation আমি water conservation কৰিব লাগিব okay so these are the steps that we must take okay for water security যাতে আমাৰ water scarcity যাতে আমি mitigate কৰিব পাৰো okay fine so ইমানখিনি আছিল I think today's class my dear students okay so way forward আমি একেখিনি কামে কৰিব লাগিব যে আমি কি কৰিব লাগিব interstate water cooperation আমি আনিব লাগিব ওকে এন্ড ডাটা শেয়াৰিং মেকানিজম ডাটা শেয়াৰ কৰিব লাগিব ইখন ষ্টেটে সিখন ষ্টেটৰ লগত যদি কোনোবা এখন ষ্টেটত আমাৰ ওয়াটাৰ সাৰপ্লাস আছে সেইখিনি আমি যিখিনি আমাৰ ওয়াটাৰ যত আমাৰ স্কাৰচিটি আছে সেই ষ্টেটলৈ আমি ওয়াটাৰ দিব লাগিব ওকে তেতিয়া আমি ওয়াটাৰ মেনেজমেন্ট আমি প্ৰপাৰ ওয়েত আমি কৰিব পাৰিম ওকে ক্লাইমেট ৰেজিলিয়েন্ট ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰিব লাগিব আৰবান প্ৰপাৰ আৰবান প্ল্যানিং কৰিব লাগিব ওকে আৰু কমিউনিটি আমি তাতে এংগেজমেন্ট কৰিব লাগিব ঠিক আছে তাৰ উপৰি ensure equity and inclusiveness in water delivery focus on rural tribal and marginalized groups এনেকুৱা নহয় যে আমি only urban area আমি ফোকাস কৰিম আমি rural area tribal area marginalized groups আমি সকলোকে inclusive weight আমি কি কৰিব লাগিব আমি ইনক্লুড কৰি পেলাই আমি water distribute কৰিব লাগিব then only water related যিবোৰ issues আছে water related যিবোৰ আমাৰ disease আছে সেইবোৰ লগত আমি কি কৰিব পাৰিম আমি mitigate কৰিব পাৰিম okay so that's all for today's class my dear students কাৰোবাৰ যদি কিবা ডাউট থাকে আপোনালোকে কমেন্ট কৰি পেলাই কমেন্ট সেকশনত আমাক জনাব পাৰিব okay thank you for joining the class my dear students thank you everyone